Assalamualaikum guys. Kinipa sa apuno te maha koi su hokolu bhale hobo ya maru ma banaye su rakipa breakfast ma banaye su paotha ma banaye su koni amlet ma guys ok salam didiya. Assalamualaikum. ঠিক আছে বাৰু আমি চাহ বনাইছো নাস্তা কৰো আপোনাৰ হাতক লগ ধৰি আছো কি আছা তুমি কিয় খাই আছা ভোক লাগিছে খালি খাইয়ে থাকা আৰু একো কাম নাই তোমাৰ অ বাটা খালি এটো কবো খাইয়ে থাকো মা কি কৰি আছা দাইল বনাই আছো দাইল বনাই আছা তুমি আজি কালি একদম এনার্জি তোমাৰ একদম কমি গৈছে কি কৰি আছা তুমি হাক বাছি আছে তাই হাক সিঙি আনিলে হাক বাছি আছে তাই আজি হাক ভাজি নবনাই মায়ে বনাব তাই খালি কাটি দিয়েছে এ গাইস চাওক আমাৰ ঘৰত লাগি আছে সিসিটিভি কেমেৰা মিস্ত্রী আঙ্কল আহি গল আহি পলাই এটা সিসিটিভি কেমেৰা ফিটিং কৰি আছে আমাৰ ঘৰত চুৰ বহুত হৈ আছে পাপা ৰক্ষা কৰি আছে এতিয়া बारू सूर बहुत हो ऐसे हेतु कारण भाई घर चारिओ सीसीटीवी कैमरा लगे दूँ और सूर बिल्कुल खेदाओं